আলফাৰ কথা মই নাজানো কি কৰি আছে ন জিবিলা যুৱ প্ৰজন্ম সদস্য হল তেওঁলোকে গৈ আছে তেওঁলোকক উদ্দেশ্যি কিবা মই কি গমিতে মই তো যাবলৈ কোৱা নাই যেটো আপোনাক অনুকৰণ কৰে সকলোৱে তে মই তো যোৱা নাই ভাবছ মই যাম মই বছৰ থাকি বিলা সবকে ঘূৰাই লৈ গৈছে Too many thoughts on my mind, I can't sleep at night, so I just keep writing. I don't need no help, I don't need opinions, so don't waste my time now.